নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মোৰ নাম আপচা আৰু মই বৰ্তমান ডিব্ৰুগড় কলেজৰ অসমীয়া বিভাগৰ দ্বিতীয় ষাণ্মাসিকৰ ছাত্ৰী। থাম্বনেইল চাইছে আপোনাৰ গমেই পিছে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'ব গৈছে। হয়, মই আজি আপোনাক জনাম যে আপোনালোকে ডিব্ৰুগড় কলেজত কেনেদৰে এডমিশ্যন ল'ব আৰু এইখন কলেজত এডমিশ্যন ল'বৰ বাবে আপোনালোকক কি কি অৰ্হতাৰ প্ৰয়োজন হ'ব। তো প্ৰথমতে মই কৈ দিব বিচাৰিছোঁ, ডিব্ৰুগড় কলেজত বৰ্তমান হাই ছেকেণ্ডেৰী লেভেলত তিনিটা শাখা আছে, কলা শাখা, বিজ্ঞান শাখা আৰু বাণিজ্য শাখা। দ্বিতীয়তে যদি আমি চাবলৈ যাওঁ ডিগ্ৰী লেভেলত, ডিগ্ৰী লেভেলত বৰ্তমান বি এ আৰু বি এছ চি এই দুটা শাখা বৰ্তমান উপলব্ধ। মই ডিব্ৰুগড় কলেজৰ কোৰ্চবোৰ কৈ দিব বিচাৰিছোঁ। ডিব্ৰুগড় কলেজৰ কোৰ্চবোৰ হ'ল বি এ, বি বি এ, বি এছ চি, বি এছ চি আই টি আৰু এম এছ চি। ডিব্ৰুগড় কলেজৰ পি জি লেভেলত এম এত বৰ্তমান জিঅ'গ্ৰাফিয়ে আছে আৰু এম এছ চিত আছে বটানী, কেমেষ্ট্ৰি আৰু জুলজি। মই ডিব্ৰুগড় কলেজৰ বি এ ডিপাৰ্টমেণ্টবোৰ কৈ দিছোঁ। বি এ ডিপাৰ্টমেণ্টবোৰ হ'ল এছামিজ, বেংগলী, ইকনমিক্স, এডুকেশ্যন, ইংলিছ, হিষ্ট্ৰী, হিন্দী, ফিলচফি, পলিটিকেল ছায়েন্স আৰু সংস্কৃত। আৰু বি এছ চি ডিপাৰ্টমেণ্টবোৰ হ'ল বটানী, কেমেষ্ট্ৰি, জিঅ'গ্ৰাফি, মেথমেটিক্স, ফিজিক্স, জুলজি আৰু ষ্টেটিষ্টিক্স। আপোনালোকৰ নিশ্চয় বহুতে মেট্ৰিক, হাই ছেকেণ্ডেৰী দিছে, বহুতে ডিব্ৰুগড় কলেজত পঢ়াৰ কথা ভাবি আছে। কিন্তু যিহেতু নতুন শিক্ষানীতি 2020 কাৰ্যকৰী কৰা হ'ব, গতিকে তেনে এক সময়ত আচলতে সকলোৱে দুমজাত আছে। নতুন শিক্ষানীতি যিহেতু বৰ্তমান বহু সালসলনি কৰা হ'ব, গতিকে এইবাৰ নিশ্চয় এডমিশ্যনৰ সময়তো অন্যবাৰৰ তুলনাত কিছু ব্যতিক্ৰম দেখা যাব। বাৰু যিয়ে নহওক, ভাল হওক, সকলোৰে নতুন শিক্ষানীতি হ'লে ভাল কৰক, ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত পোহৰ কৰি তোলক, তাৰে কামনা কৰিছোঁ। বহুতে মোক সুধি আছে যে ডিব্ৰুগড় কলেজত এডমিশ্যন কেতিয়া হ'ব বা এডমিশ্যনৰ কিবা নটিচ ওলাইছে নে নাই। তো ডিব্ৰুগড় কলেজৰ এডমিশ্যনৰ ওপৰত কোনো ধৰণৰ নটিচ ওলোৱা নাই, ওলালে মই নিশ্চয় আপোনালোকক খবৰ কৰি দিম। যিহেতু এইবাৰ নতুন শিক্ষানীতি 2020 কাৰ্যকৰী হ'ব, সেয়েহে যোৱাবাৰৰ তুলনাত এইবাৰ এডমিশ্যনৰ প্ৰচেছবোৰ কিছু বেলেগ হ'ব। বহুতৰে এটা কমন কুৱেশ্যন যে ডিব্ৰুগড় কলেজত হোষ্টেল আছে নে নাই। তো ডিব্ৰুগড় কলেজত ল'ৰাৰ হোষ্টেল আছে কিন্তু ছোৱালীৰ হোষ্টেল নাই। আজিলৈ ইমানেই, বাকী ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। নেক্সট নতুন ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈ আহিছোঁ, বাই বাই।